পৰা আহিছে আপুনি? মই যোৰহাটৰ পৰা আহিছোঁ। কি নাম আপোনাৰ? মোৰ নাম সুব্ৰদেৱ বৰদলৈ। কি সমস্যা লৈ আহিছে? মোৰ একচুৱেলি লোৱাৰ বেক পেইন, লগতে মোৰ ৰাইট চাইডে বিষ আছে অলপ। মানে কেতিয়াৰ পৰা আছে? মোৰ এইটো প্ৰায় 8 মাহ মানে হ'ল। এতিয়া অলপমান বেছি মই হেৰি পাইছোঁ। আৰম্ভণি 8 মাহ আগত হৈছিলে কি তাৰ আগতো কেতিয়াবা? তাৰ আগত মানে অলপ মানে এনেকুৱা বেছি থাকে, কিন্তু তেতিয়া 5 মাহত মই অলপ মানে বেছি ফিল কৰিছোঁ আৰু এতিয়া মানে অলপ বেছি হেৰি কিবা ডাঙৰ চিঙা কৰিছিলে নেকি? ডাঙৰ চিঙাটো তেনেকুৱা একো কৰা নাই। কিবা ড্ৰাইভিং বা লং ডিষ্টেঞ্চ? ড্ৰাইভিং মানে বাইক চলোৱা হয় বেছি, সেইটো কাৰণে হয়তো হ'ব পাৰে। MRI বা তেনেকুৱা? MRI মই কৰিছিলোঁ। কেতিয়াৰ পৰা আছিলে? 1 মাহমান হৈছে নেকি। চাইছোঁ L4, L5, L5, S1. এইটো ইমান বেছি নহয় বাৰু, যোনটো আপোনাৰ বেছি কম্প্ৰেশ্যন দিছে আপোনাৰ বুলি। L4, L5, L5, S1. Mild posture disorder, intending ventral and spinal cancer nerve compression. Moderate discoordination, mild disc migration, ventral causing spinal cancer, moderate nerve root compression on both sides. ভৰি লেকে আহে নেকি আপোনাৰ? মানে পিছত আছে মানে লেগছত মানে লেফ্টত বেছি। লেফ্টত বেছি আছে? দুই চাইডে হয়, কিন্তু লেফ্টত অকণমান বেছি আছে। যেনে খোজ কাঢ়ে তেতিয়াও আপোনাৰ ভৰিটো? খোজ কাঢ়িলে মানে ইমান হেৰি নহয়, মই বহি আছোঁ, বহি থকাৰ পৰা উঠোতে তেতিয়া সেইটো বেছিটো হয়। এতিয়া এট প্ৰেজেণ্ট যদি মই সুধোঁ আপোনাৰ এতিয়াও বিষাই আছে? বিষাই আছে। কোনখিনিত বিষাই? এতিয়াতো পিছফালে। খোজ কাঢ়োতে এতিয়া ইমান হেৰি মানে এতিয়া মাৰি থকাৰ কাৰণে, কিন্তু এইডাল নেমাৰাকৈ মই যদি অলপ দেৰি থাকোঁ তেতিয়া খোজ কঢ়াটো মানে দিগদাৰ পায়, মানে কোজা হৈ যায়। অলপ কোজা হৈ যায় আৰু খোজ কাঢ়ি দিয়কচোন। ফাৰ্ষ্ট হৈ গ'ল আপোনাৰ পিছফালে যে পাৰ্চ ৰাখে, আজিৰ পৰা এই পাৰ্চটো ৰখা বন্ধ কৰি দিয়ে। কেতিয়াবা আমাৰ এই ছাৰ্টিক নাৰ্ভ ইয়াত যেতিয়া আপুনি প্ৰেছাৰ দিয়ে তেতিয়া নাৰ্ভটো প্ৰেছ হৈ যায়গৈ, তো আজিৰ পৰা সেইটো একেবাৰে বন্ধ হৈ যাব। পাৰ্চটো নহ'লে ফ্ৰণ্ট পকেটত ৰাখক, নহ'লে গাড়ী বা তেনেকুৱা ৰাখি দিব, বেগ চেগ। বেছি ধৰে নে কম ধৰে? বেছি। সেইটো চাইডে বেছি হয় নে ইটো চাইডে বেছি? এইটো চাইড এখন বেছি পাইছোঁ। যোনটো চাইড মই কৰি আছোঁ। তলে যাওক, খালি যাওক, বাস চিধা হৈ যাওক। এতিয়া আপুনি আঁঠুটো ইনচাইড আউটচাইড কৰিব, প্ৰথম ৰাইট চাইডৰ পৰা, মানে ভিতৰ বাহিৰৰ পৰা এনেকৈ। কষ্ট হয়নে এনেকৈ কৰিলে? অলপ। তথাপিও ফ্ৰী যোৱা নাই? ফ্ৰী যোৱা নাই? নাই। সেইটো চাইডতে ঠিক আছে।
Jorhat SI joint আপোনাৰ প্ৰথম লক যে হৈ গৈছে এই জইণ্টটো ইয়াত এইটো আমি ওপেন আপ কৰিম এতিয়া উশাহ ল'ব এৰিব ৰিলেক্স ৰিলেক্স উশাহ লওক এৰিব ৰিলেক্স উশাহ ল'ব এৰিব ৰিলেক্স প্ৰব্লেমটো বুজি পাইছে না আপুনি এই জইণ্টটো ষ্টাক হৈ আছে এই দুটা আমাৰ ইয়াত যে চেক্ৰাম আৰু যোনটো আমাৰ ইলিয়াম থাকে চেক্ৰ ইলিয়াক জইণ্ট এইটোহে লগ হৈ আছিলে আগত মানে ষ্টাক নিচিনা পাইছিলোঁ যেতিয়া টেষ্টিং কৰিছিলোঁ এতিয়া ছেশ্যন কৰাৰ পাছত চাওঁ আপুনি আঁঠুটো বাহিৰৰ ভিতৰলৈ দিব এটা এটা ৰাইট ছাইডত দিয়কচোন ৰাইট ছাইড গুড ধুনীয়া লৰিছে দিয়ক ৰাইট ছাইড দি থাকক আপুনি ৰাইট ছাইডটো দি থাকক ধুনীয়া লৰিছে বেছি মানে এই জেগাটো নহ'লে অকণ দিগদাৰ পায় গুড গুড ভেৰি গুড ধুনীয়া হৈছে আপুনি ফৰৱাৰ্ড বেণ্ডিং কৰকচোন ফৰৱাৰ্ড বেণ্ড কৰক বহুতখিনি খুলিছে আপোনাৰ আগত একেবাৰে ষ্টাক নিচিনা লাগে এতিয়া অলপ ফ্লেক্সিবিলিটি আহিছে পাইছেনে আপুনি অলপ অলপ ফৰৱাৰ্ড কৰক ভৰিটো আগতকৈ হেৰি হৈছে সেইটো মই ফিল কৰিছোঁ অঁ এতিয়াতো হেৰিটো নাই সেইটো নাই ন দুটা তিনিটা ৰং লগা ইজি পাইছে অকণমান হেৰি গৈছিলে অঁ এই চাইডটো এইটো আছিলে এতিয়া অকণমান কম আছে ইজি হৈছে ফৰৱাৰ্ড বেণ্ডিং কৰকচোন আৰু তলত ট'জ লগাই দিয়কচোন ঠিক আছে ফ্লেক্সিবিলিটি বাঢ়িছে
মেইন হয় এইটো SI জইণ্টৰ ৰেষ্ট্ৰিকশ্যনছ থাকিলে আমাৰ টুইষ্টিং মুভমেণ্টছ এইখিনি ৰিষ্ট্ৰিক্ট হৈ যায়, ফৰৱাৰ্ড মুভমেণ্টছ অলপ ষ্টাক হৈ যায়। তো এইখিনি আপোনাৰ অলপ ফাৰ্ষ্ট ছিটিংহে আজি, অলপ ছিটিং ল'লে আৰু আপোনাৰ ইম্প্ৰুভ আহিব, পেইনো কমি যাব, ফ্লেক্সিবিলিটি বাঢ়িব, য'ত মাছল টাইটনেছ আছে তাতেও আমি কাম কৰি থাকিম। হ'ব?